এই ভিডিওটো আছে অষ্টমমান শ্রেণী গণিতৰ অনুশীলনী 12.1 ৰ কোৱেশ্চন নম্বৰ 3 আৰু 4 নম্বৰ ইয়াতে কোৱেশ্চন নম্বৰ 3 ত সৰল কৰিব দিছে আৰু উত্তৰবোৰ ধনাত্মক সূচকীয় ৰূপত ৰাখিবা ঠিক আছে মানে যিটো কোৱেশ্চন দিছে হেকিটা আমাক কি কৰিব লাগিব ধনাত্মক হ'ব লাগিব মানে দে মাইনাসত উলাব নালাগে তো আৰু ফার্স্ট কোৱেশ্চনটো দিছে -2 টু দি পাৱাৰ 4 +3/2 হোল টু দি পাৱাৰ 4 ঠিক আছে এটা এই কোৱেশ্চনটোত আমি কি কৰিম সোৱা -2 টু দি পাৱাৰ 4 আছে ন গটিকে ইয়াক আমি কেনেকে লিখিব পাৰো সোৱা 2 -2 ইনটু -2 ইনটু -2 ইনটু -2 বুলি লিখিব পাৰো হল ইনটু কিমান আছে সোৱা 3/2 এটা 3/2 3 কেটা আছে সোৱা 4 টা হয়নে গটিকে লিখা 1 2 3 4 2 কেটা আছে সোৱা 4 টা হয়নে গটিকে 2 3 4 হল বুঝে পাইছে এতিয়া একেটা কটাকটি যাব সোৱা 2 রে ইয়াক কটাকটি যাওঁতে কিমান হল -1 থাকিলে আকো ইয়াক কাটা -1 আকো এটো 2 রে -2 গল -1 বা গল এটো 2 রে -2 কেবা গল -1 বা হলনে এটা সোৱা মাইনাসে মাইনাসে প্লাস প্লাসে মাইনাসে মাইনাস আকো মাইনাসে মাইনাসে কি হব প্লাস হব মানে কিমান হব 1 হব হল আৰু ইফালে কিমান আছে সোৱা 3 কেটা আছে সোৱা 1 2 3 4 গটিকে 3 টু দি পাৱাৰ 4 বুলি পাতিলো হল এটা সো 1 ৰ লগত 3 টু দি পাৱাৰ 4 ইনটু কৰিলে কিমান পাম 3 টু দি পাৱাৰ 4 পাম বুজি পালা এটো হৈ গলা আমাৰ আনসার নেক্সট কোৱেশ্চন নম্বৰ 2 দিছে -2/3 হোল টু দি পাৱাৰ 4 ইনটু -3/4 হোল টু দি পাৱাৰ 3 এটা এটো সোৱা মানে তোমালোকে প্ৰথমতে সাবা এই হোল টু দি পাৱাৰ সংখ্যাটো যোগ আছে না মানে যোগাত্মক না ঋণাত্মক এটো চাই লবা হ্যাঁ যদি তোমাৰ 2 4 6 অর্থাৎ ধনাত্মক হয় তেতিয়া হলে মানে মাইনাস চিহ্নটো কি হৈ যায় আঁতৰি যাব ঠিক আছে আৰু যদি এটো তোমাৰ অযুগ্ম সংখ্যা হয় না তেতিয়া মাইনাস চিহ্নটো থাকি যায় মানে কেনেকে থাকে সোৱা ধৰা মাইনাস চিহ্ন দুডাল আছে হ্যাঁ মাইনাস মানে মাইনাসে মাইনাসে পূরণ করলে আমি কি পাওঁ প্লাস পাওঁ হয়নে আকো সো মাইনাসে মাইনাসে আকো ইয়াক আকো মাইনাস এটা ধৰা আকো মাইনাস এটা ঠিক আছে চাৰিটা সংখ্যা যদি পূরণ কৰি দিতে সো মাইনাসে মাইনাসে প্লাস প্লাসে মাইনাসে মাইনাস মাইনাসে মাইনাসে কি পাওঁ প্লাস পাওঁ হল আকো যদি তিনটা থাকে হ্যাঁ মাইনাস ইনটু মাইনাস সোৱা তিনটা মাইনাসে মাইনাসে প্লাস প্লাসে মাইনাসে মাইনাস তেতিয়া আমি কিমান পাওঁ মাইনাস পাওঁ মানে তিনটা যদি থাকে তেতিয়া মাইনাস হ'ব যদি চাৰিটা মানে যুগ্ম সংখ্যা থাকে তেতিয়া কি হয় প্লাস চিন আহি যায় হ্যাঁ এতিয়া ইয়াত তোমাৰ সোৱা 4 আছে ন গতিকে এইটো আমি ইনটু কৰিলে কি হ'ব প্লাসত পাই যাম গতিকে ইয়াৰ আমি কেনেকে লিখিব পাৰো সোৱা 3/4 3 টু দি পাৱাৰ 4 ডিভাইডেড বাই 4 টু দি পাৱাৰ 4 হ'ল আৰু ইয়াত এতিয়া সোৱা মাইনাসত আছে ন 3 আছে ন গতিকে এইটো কি হ'ব মাইনাসে হ'ব -3 টু দি পাৱাৰ 3 ডিভাইডেড বাই 4 টু দি পাৱাৰ 3 হল এতিয়া সো -3 টু দি পাৱাৰ 3 আৰু 3 টু দি পাৱাৰ 4 গতিকে দুটা কি হ'ব কটাকটি যাব হল ইয়াতে সো 3 টু দি পাৱাৰ 3 আছে ইয়াত 3 টু দি পাৱাৰ 4 আছে মানে 3 টু দি পাৱাৰ 1 এটা বাকী ৰল হল আকৌ ইয়াত সো কিমান পালো আমি 2 টু দি পাৱাৰ 4 হল তলত কিমান আছে সো 3 ইনটু 4 কেটা আছে সো 3 টা আছে মানে গতিকে 1 2 3 এনেকে পাতি দিয়া হল তারপর ছোয়া 4 টু টু দি পাওয়ার 4 ডিভাইডেড বাই 3 ইনটু এ 4 টু আমি কি বলে লিখিব পারো 2 ইনটু 2 হল পূরণ চিহ্ন আছে পূরণ দিয়া এ 4 টু আকো কেনেকে লিখিম 2 ইনটু 2 আকো এ 4 টু কেনেকে লিখিম 2 ইনটু 2 হল নেক্সট এতিয়া সোৱা আমি ওপৰত পাইছো 2 টু দি পাৱাৰ 4 ডিভাইডেড বাই 3 এতিয়া 2 কেইটা আছে সোৱা 1 2 3 4 5 6 মানে মানে 2 টু দি পাৱাৰ আমি 6 বুলি লিখিব পাৰো হল এতিয়া সোৱা 2 টু দি 4 2 টু দি পাৱাৰ 4 আৰু 2 টু দি পাৱাৰ 6 কটাকটি গলে থাকিব কেইটা সোৱা 4টা গুচি গল থাকিলে 2টা হয়নে মানে 2 টু দি পাৱাৰ 2 এটা ৰখি গল হল অৰ্থাৎ আমি কিমান পালো সোৱা 3 ইনটু 2 টু দি পাৱাৰ 2 বুজি পালা এইটো হৈ গ'ল আমাৰ আনসাৰ নেক্সট কোৱেশ্যন নম্বৰ 3 দিছে 5 টু দি পাৱাৰ -7 ইনটু 5 1 ডিভাইডেড বাই 5 হোল টু দি পাৱাৰ 3 এতিয়া আছে এইটো 5 হোল টু দি পাৱাৰ কি কৈছে -7 এইটোক আমি কেনেকৈ লিখিব পাৰোঁ যিহেতু মাইনাছত আছে গতিকে 1/5 যদি লিখি দিওঁ এই মাইনাছ চিহ্নটো কি হৈ যায় প্লাছ হৈ যায় হ'ল আকৌ ইয়াত কিমান আছে চোৱা 1√3 5√3 বুজি পালা এইটো এতিয়া 1ক তুমি কিউব কৰিলে 1 পাম হয় ন গতিকে 1 আৰু 1 পূৰণ কৰিলে আমি কিমান পাম 1 পাওঁ আৰু তলত কিমান থাকিব চোৱা
ইয়াতে 7 আছে আৰু 3 আছে গতে 7 3 কিমান হ'ব 10 মানে 1 ডিভাইডেড বাই 5 টু দি পাৱাৰ 10 এটো হ'ব কোৱেশ্চন নম্বৰ 3 আনসার নেক্সট কোৱেশ্চন নম্বৰ 4 অত দিছে 3 টু দি পাৱাৰ মাইনাস 5 ইনটু মাইনাস 2 টু দি পাৱাৰ মাইনাস 5 ইনটু মাইনাস 4 টু দি পাৱাৰ মাইনাস 5 হল এটা এটো সোৱা 0 3 টু দি পাৱাৰ মাইনাস 5 আছে গতে ইয়াক আমি কেনেকে লিখিম 1 ডিভাইডেড বাই 3 টু দি পাৱাৰ 5 লিখিব পাৰো হয়নে তেতিয়া মাইনাস ইনটু কি হৈ যাব প্লাস হৈ যাব ইয়াত চোৱা তোমাৰ কি আছে মাইনাস 5 5 আছে মানে আমি অযুগ্ম সংখ্যা গতিকে আমি চিনটো কি আহিব মাইনাসে আহিব হল তে যেটো মাইনাস 5 আছে গতিকে আমি 1 বাই মাইনাস 2 টু দি পাৱাৰ 5 বুলি লিখিব পাৰো হল ইনটু নেক্সট চোৱা তোমাৰ মাইনাস 4 টু দি পাৱাৰ মাইনাস 5 আছে ন মাইনাসত যেটো আছে গতিকে 1 বাই মাইনাস 4 বুলি যেটো লিখো তেতিয়া এই মাইনাস 5 টো কি হৈ যাব প্লাস হৈ যাব বুজি পালা এতিয়া ইয়াত চোৱা তোমাৰ যিকেইটা ওপৰত গোটেইকেইটা পূৰণ কৰিলে আমি কিমান পাম ওৱানে পাম হয়নে তলত এতিয়া কিমান আছে চোৱা 3 টু দি পাৱাৰ 5 ইনটু 2 টু দি পাৱাৰ 4 ইনটু এতিয়া চোৱা 4 টু দি পাৱাৰ 5 আছে হয়নে 4 টু দি পাৱাৰ 5টো আমি এনেকৈ লিখো চোৱা 1 2 3 4 5 বুজি পাইছা এতিয়া 4টো যিহেতু ইয়াত 2টো আছে ন গতিকে 2টোকে ভাগিব লাগিব চোৱা 1 ডিভাইডেড বাই 3 টু দি পাৱাৰ 5 ইনটু 2 টু দি পাৱাৰ 5 হ'ল এতিয়া এই 4টো জেগাত আমি কি লিখিম 2 ইনটু 2 মানে চোৱা 1 2 3 4 5টা আছে ন গতিকে ইয়াত কেইটা হ'ব 6টা হ'ব অঁ 5টা থাকিলে 10টা হ'ব ন 1 2 3 4 5 6 7 8 ন 10 চোৱা এই দুটা 2 মিলি পেলাই এইটো হ'ল আকৌ এইটো 4 মিলি এই দুটা 2 হ'ল এইটো 4 কাৰণে এই দুটা 2 হ'ল এইটো 4 কাৰণে এই দুটা 2 এইটো 4 কাৰণে এই দুটা 2 এতিয়া 2 কেইটা পালা টোটেল লিখি দিলে ওলাই যাব আমাৰ আনচাৰটো হয় এতিয়া চোৱা ইয়াত 5 আছে নহয় ইয়াত 5টা 2 আছে ন 5 6 7 8 ন 10 11 12 13 14 15 মানে 2 কেইটা পালো 15টা গতিকে আমি লিখিম কিমান 2 টু দি পাৱাৰ 15 বুজি পালা এইটো হৈ গ'ল আমাৰ কুৱেশ্যন নম্বৰ 4 ৰ আনচাৰ নেক্সট কুৱেশ্চন নম্বৰ 4 অত দিছে মান নিৰ্ণয় কৰা ইয়াতে 1 অত দিছে চোৱা 1 ডিভাইডেড বাই 3 টু দি পাৱাৰ 4 ইনটু মাইনাস 3 ডিভাইডেড বাই 5 টু দি পাৱাৰ 3 ইনটু মাইনাস 7 ডিভাইডেড বাই 9 টু দি পাৱাৰ 2 হ'ল এতিয়া চোৱা যিহেতু 3 টু দি পাৱাৰ 4 আছে ন গতিকে আমি কি কৰিলোঁ প্ৰথমতে 3 কেইটা পূৰণ কৰিলোঁ চোৱা 4টা পূৰণ কৰিলোঁ বুজি পাইছানে 1কটো তোমাৰ পূৰণ কৰিলে আমি 1 পাম গতিকে আমি 1টো কৰা নাই হ'ল নেক্সট তোমাৰ এইটো চোৱা প্লাছ অযুগ্ম সংখ্যা হয়নে গতিকে আমি মানে মাইনাছত পাম মানটো বুজি পাইছা গতিকে 3 টু দি পাৱাৰ 3 আৰু 5 টু দি পাৱাৰ 3টো আমি এক্সট্ৰা এক্সট্ৰাকৈ পাতিলোঁ বুজি পাইছা ইনটু আছে আৰু ইয়াত চোৱা 2 আছে মানে যুগ্ম সংখ্যা গতিকে ইয়াত আমি কি পাম প্লাছে পাম যিহেতু মাইনাছে মাইনাছে কি হৈ যায় প্লাছ হৈ যায় গতিকে ওপৰত 2 আছে ন গতিকে লিখা 7 টু দি পাৱাৰ 2 ডিভাইডেড বাই 9 টু দি পাৱাৰ 2 বুজি পাইছা একদম ইজি হয় কুৱেশ্যনটো এতিয়া চোৱা এইটো আমি এজ এট ইজ লিখিলোঁ 1 ডিভাইডেড বাই 3 কেইটা পাইছোঁ 4টা হয়নে ইনটো আছে চোৱা ইয়াতে 3টা আছে ন 3 3টা আছে গতিকে গোটেই 3টা পূৰণ কৰি দিয়া চোৱা মাইনাছ 3 ডিভাইডেড বাই 5 ইনটু মাইনাছ 3 ডিভাইডেড বাই 5 ইনটু মাইনাছ 3 ডিভাইডেড বাই 5 হ'ল এতিয়া চোৱা 7ক স্কুৱাৰ কৰিলে 49 পাম আকৌ 9ক স্কুৱাৰ কৰিলে কিমান পাম 81 হ'ল 9ক যিহেতু 81 এতিয়া এইটো 3 ইয়াক কটা গ'ল এইটো 3 ইয়াক কটা গ'ল আৰু এইটো 3 ইয়াক কটা গ'ল হ'ল এতিয়া ইয়াত বাকী ৰ'ল কিমান চোৱা 1 ডিভাইডেড বাই 3 গতিকে 1 ডিভাইডেড বাই 3 পাতিলোঁ আৰু ইয়াত এতিয়া চোৱা মাইনাছ চিন আছে ন মাইনাছে মাইনাছে প্লাছ প্লাছে মাইনাছে মাইনাছ গতিকে এইটো চিন আমি মাইনাছ দিলোঁ হ'ল ওপৰত চব কটা গ'ল থাকিলে 1 5কেইটা আছে চোৱা 1টা 2টা 3টা গতিকে 3টা পূৰণ কৰি দিয়া কিমান পাবা 5 5 গুণ 25 25 5 গুণ 125 হ'ল ইয়াত তোমাৰ 49 ডিভাইডেড বাই 81 আছে গতিকে পাতি দিয়া হ'ল নেক্সট লাইনটোত আমি কি কৰিলোঁ ওপৰৰ সংখ্যাকেইটা পূৰণ কৰিলোঁ এতিয়া চোৱা 49 ইনটু 1 ইনটু 1 ইয়াত যিহেতু মাইনাছ চিন আছে গতিকে ইয়াত মাইনাছ চিনডাল দিব নাপাহৰিবা দেই এতিয়া চোৱা 49ৰ লগত 1ৰ 49ৰ লগত 1 পূৰণ কৰিলে আমি 49ে পাম আৰু তলৰ সংখ্যাকেইটা চোৱা 3 ইনটু 25 ইনটু 81 কৰিলে আমি কিমান পাম 30375 এইটোৱে হৈ গ'ল আমাৰ 1ৰ আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ 2টো চাই লোৱা 1 বাই 2 হোল টু দি পাৱাৰ মাইনাছ 2 প্লাছ 1 বাই 3 হোল টু দি পাৱাৰ মাইনাছ 2 প্লাছ 1 বাই 4 হোল টু দি পাৱাৰ মাইনাছ 2 প্লাছ 1 বাই 5 হোল টু দি পাৱাৰ মাইনাছ 2 হ'ল এতিয়া চোৱা আমি এটা ফৰ্মুলা পাইছিলোঁ যে যদি এ বাই বি টু দি পাৱাৰ কি হয় মাইনাছ 9 হয় মানে মাইনাছ এন হয় মানে
যিকোনো সংখ্যা মাইনাসত যদি হয় তেতিয়া এটো আমি কেনেকে লিখিব পাৰো এটো উলুটা কৰি দিব পাৰো মানে যদি b বাই a বুলি যদি পাটো তেতিয়া a মাইনাস চিনটো মানে কি হৈ যায় প্লাস হৈ যায় বুজি পাইছা সেই ফৰ্মুলাটো মতে ইয়াত পাতিম যেহেতু ইয়াত সো এটো চিন মাইনাসত আছে হয়নে মানে এই ফৰ্মুলাটো আমাৰ মিলি আছে গতিকে এটো আমি কেনেকে পাতিব পাৰো সোৱা b বাই a যদি কৈ দিওঁ তেতিয়া a মাইনাস চিনটো কি হৈ যায় প্লাস হৈ যায় গতিকে আমি এটো কি কৰি দিওঁ উলুটা কৰি দিম মানে 2 বাই 1 যদি কৰো তেতিয়া আমাৰ a মাইনাস 2 টো কি হৈ যাব প্লাস 2 হৈ যাব হল মাজত প্লাস চিন আছে প্লাস দিয়া এটো উলুটা কৰা 3 বাই 1 কৰি দিয়া তেতিয়া a 2 টো কি হৈ যাব মাইনাস 2 টো 2 হৈ যাব হল আকৌ সোৱা 4 বাই 1 মাইনাস 2 আছে ন মাইনাস 2 টো কি হৈ যাব প্লাস 2 হৈ যাব প্লাস চিন আছে প্লাস দিয়া 5 1 বাই 5 আছে ন কি হ'ব 5 বাই 1 হল মাইনাস 2 টো কি হৈ যাব 2 হৈ যাব বুজি পাইছা এতিয়া চোৱা আমি কি পালোঁ 2 স্কোৱাৰ কৰিলে কিমান পাম 4 পাম মানে তলত কিমান আছে 1 আছে আকৌ চোৱা 3 টু দি পাৱাৰ 2 কিমান পাবা 3 টু দি পাৱাৰ 2 কৰিলে কিমান পাবা 3 3 গুণ 9 1ক স্কোৱাৰ কৰিলে 1 পাম গতিকে আমি ডাইৰেক্ট 1 বুলি পাতিছোঁ হ'ল নেক্সট চোৱা 4 টু দি পাৱাৰ 2 4 টু দি পাৱাৰ 2 কৰিলে কিমান পাম আমি 16 পাম 1ক স্কোৱাৰ কৰিলে কিমান পাম 1 পাম হ'ল প্লাছ চিন আছে প্লাছ দিয়া নেক্সট চোৱা 5 টু দি পাৱাৰ 2 আছে ন 5ক স্কোৱাৰ কৰিলে আমি কিমান পাম 25 পাম 1ক স্কোৱাৰ কৰিলে আমি কিমান পাম 1 পাম বুজি পাইছা এতিয়া চোৱা যিহেতু তলৰ 1 বিলাক আমি নাপাতো গতিকে গোটেইকেইটা প্লাছ কৰি দিয়া চোৱা 4 প্লাছ 9 প্লাছ 16 প্লাছ 25 হ'ল আৰু এই গোটেইকেইটা যদি আমি ইনটু কৰোঁ তেতিয়া আমি কিমান প্লাছ কৰিম তেতিয়া আমি কিমান পাম 54 পাম বুজি পাইছানে কুৱেশ্যন নম্বৰ 2 আনচাৰ কিমান হ'ব 54 নেক্সট কুৱেশ্যন নম্বৰ 3 টো চাই লোৱা 1 বাই 3 টু দি পাৱাৰ 0 প্লাস 1 বাই 3 টু দি পাৱাৰ মাইনাছ 1 প্লাছ 1 বাই 3 টু দি পাৱাৰ মাইনাছ 2 ডিভাইডেড বাই 1 বাই 3 টু দি পাৱাৰ মাইনাছ 3 এতিয়া চোৱা যেতিয়া আমাৰ সূচকটো 0 থাকে তেতিয়া আমি কি কৰোঁ তাৰ মানটো কিমান হয় 1 হয় হাঁ এইটো ফৰ্মুলা তোমালোকে মনত ৰাখিবা সূচক 0 হ'লে কি হয় তাৰ মানটো 1 হয় ঠিক আছে এতিয়া চোৱা ইয়াতো আমাৰ কি হৈছে আগৰটোৰ সৈতে চেম হয় মাইনাছ 1ত আছে হয়নে মানে এ বাই বি হোল টু দি পাৱাৰ মাইনাছ 9ৰ কি কয় মাইনাছ এনৰ ফৰ্মুলাটো আমাৰ ইয়াতে খটাব পাৰোঁ হয় নাই চোৱা আৰু এ বাই বি হোল টু দি পাৱাৰ মাইনাছ 9 এন ইজ ইকুৱেল টু কি বুলি লিখিব পাৰোঁ বি বাই এ হোল টু দি পাৱাৰ এন বুলি লিখিব পাৰোঁ হয়নে গতিকে এই ফৰ্মুলাটো আমি ইয়াতে পাতি দিম চোৱা 1 বাই 3টো উল্টা কৰি দিয়া 3 বাই 1 হ'ব কিমান আছে চোৱা 1 আছে ন গতিকে মাইনাছ 1টো প্লাছ 1 হৈ যাব প্লাছ চিন আছে প্লাছ দিয়া 3 বাই 1 হৈ যাব 2 মাইনাছ 2টো কি হৈ যাব প্লাছ 2 হৈ যাব হ'ল নেক্সট 3 বাই 1 হ'ব মাইনাছ 3টো কি হৈ যাব 3 হৈ যাব বুজি পাইছা 1 প্লাছ 3 ডিভাইডেড বাই 1 হয় নাই এই আৰু তোমাৰ সহকটো কিমান আছে 1 আছে মানে গতিকে 3 পাতিম নেক্সট চোৱা তলৰ 1কেইটা আমি নাপাতো হা 3 টু দি পাৱাৰ 2 আছে গতিকে 3 টু দি পাৱাৰ 2 প্লাছ 3 টু দি পাৱাৰ 9 যিহেতু তলৰ 1কেইটা নাপাতিলেও হয় গতিকে আমি পতা নাই ইয়াত হ'ল এতিয়া চোৱা 1 প্লাছ 3 আৰু 3 স্কোৱাৰ মানে কিমান হ'ব 9 হ'ব আকৌ 3 টু দি পাৱাৰ কিউব ইকুৱেল টু কিমান হ'ব 3 3 গুণ 9 3 গুণ 27 হয়নে 27 বুজি পাইছা এতিয়া গোটেইকেইটা প্লাছ কৰিলে আমি কিমান পাম 40 হ'ল এইটোৱে হৈ গ'ল আমাৰ কুৱেশ্যন নম্বৰ 3 আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ 4ত চোৱা 5 টু দি পাৱাৰ মাইনাছ 1 প্লাছ 3 টু দি পাৱাৰ মাইনাছ 1 প্লাছ 7 টু দি পাৱাৰ মাইনাছ 2 হোল টু দি পাৱাৰ 0 এইটো একদম ইজি যিহেতু সহকটো ইয়াত কিমান হৈ আছে 0 হৈ আছে ন মানে পাৱাৰটো যিহেতু ইয়াত 0 হৈ আছে গতিকে আমি ফৰ্মুলাটো কি পাইছিলোঁ যদি মানে পাৱাৰটো 0 হয় তেতিয়া কি হয় 1 হয় তাৰ আনচাৰটো বুজি পাইছানে গতিকে 4ৰ আনচাৰটো ডাইৰেক্ট আমি 1 বুলি লিখিব পাৰোঁ নেক্সট কুৱেশ্যন নম্বৰ 5টো চাই লোৱা 5 টু দি পাৱাৰ মাইনাছ 1 ইনটু 2 টু দি পাৱাৰ মাইনাছ 1 ইনটু 6 টু দি পাৱাৰ মাইনাছ 1 এতিয়া এইটো আমি কি কৰিম চোৱা যিহেতু মাইনাছ আছে ন গতিকে ইয়াক 1 বাই 5 বুলি পাতিম হ'ল 1টো নাপাতিলেও হয় পাতি দিছোঁ বাৰু নেক্সট 2 টু দি পাৱাৰ মাইনাছ 1 ইয়াক কি বুলি পাতিম 1 ডিভাইডেড বাই 2 টু দি পাৱাৰ 1 হ'ল 6 টু দি পাৱাৰ মাইনাছ 1 আছে ন মাইনাছ 1টোক আমি কি বুলি কৰোঁ যদি 1 বাই 6 বুলি পাতোঁ মাইনাছ 1টো আঁতৰি যাব হ'ল এতিয়া চোৱা ওপৰত 1 আছে ন গতিকে 1 পাম নেক্সট চোৱা 5 দুগুণ 10 10 6 গুণ কিমান 60 অৰ্থাৎ আমাৰ আনচাৰটো কিমান হ'ব 1 বাই 60 হ'ব বুজি পাইছা নেক্সট কুৱেশ্যন নম্বৰ 6টো চাই লোৱা 6টোত তোমালোকৰ দিছে 3 মাইনাছ 2 হোল টু দি পাৱাৰ মাইনাছ 3 হ'ল এতিয়া চোৱা যিহেতু এইটো আমাৰ কি কৈছে
মাইনাস টু ইন্টু মাইনাস টু ইন্টু মাইনাস থ্রি আছে ন, ইয়াক আমি এনেকৈ পাতিব পাৰোঁ, চোৱা মাইনাস টু ইন্টু মাইনাস থ্রি বুলি পাতিব পাৰোঁ। হ'ল, একদম ইজি হয় এইটো। চোৱা মাইনাছে মাইনাছে প্লাছ, দুই তিনি গুণ কিমান, ছয়, মানে থ্ৰী টু দি পাৱাৰ ছিক্স। আৰু যেতিয়া থ্ৰী টু দি পাৱাৰ ছিক্স মানে তিনি যেতিয়া ছটা আমি পূৰণ কৰিম তেতিয়া আমি কিমান পাম, 729। এইটো হৈ গ'ল আমাৰ আনচাৰ। আজি লৈছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।